তো এখানে এবিরাক এই ক্যাপ্টেন গগৈ দুবার জাহাজৰ ক্যাপ্টেন গগৈ তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই হেতু উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক ন লুৰিনজ্যোতি গগৈ দুবন্ত জাহাজৰ ক্যাপ্টেন ডিব্ৰুগড়ৰ সাংসদ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ অভিযান চলাই লুৰিনক কটাক্ষ কৰিছিল নাহকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে এই কেপ্টেইন গগৈ দুবাৰ জাহাজৰ কেপ্টেইন গগৈ যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহকৰ টিংখাঙত নাহকটী আৰু দুলীয়াজানত যোৱাবাৰ লুৰিনজ্যোতি গগৈ নাও ডুবি থৈছে তেখেত নতুনকৈ অহা নাই যোৱাবাৰ ডুবি থৈছে এই দুবাৰ নাৱৰ কেপ্টেইন আকৌ ডুবিব যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে দুবাৰ নাৱত উঠি ল'ব নালাগে কাৰণ দুবাৰ নাৱ হ'লে ডুবিবই সেইকাৰণে দুবাৰ নাৱত যেনে কোনো উঠিব নালাগে লুৰিনজ্যোতি গগৈ দুবাৰ নাৱৰ কেপ্টেইন সেইকাৰণে মানুহে গম পায় 70,000 তাৰ আধাও নাপায় মানুহ বিধায়ক তৰংগ গগৈয়ে লুৰিনক ডুবা জাহাজৰ কেপ্টেইন আখ্যা দিয়াৰ পিছত বিধায়ক তৰংগ গগৈক উভতি ধৰি লুৰিনে ক'লে বিধায়ক তৰংগ গগৈ অহংকাৰত মত্ত হৈছে তেওঁৰ গুৰু হিমন্ত বিশ্ব শৰ্মা নাথাকিলে তেওঁ পঞ্চায়তৰ ৱাৰ্ড সদস্যও জয়ী হ'ব নোৱাৰে জনতাৰ ওপৰত মানুহৰ ভৱিষ্যতে অহংকাৰে মত্ত হৈছে অহংকাৰত কাৰণ তেওঁৰ যিগৰাকী গুৰু সেইগৰাকী নাইকিয়া হ'লে নিজে নিজক বিচাৰি নাপাব তেওঁ ক'ত আছে পঞ্চায়তৰ ৱাৰ্ডৰ মেম্বাৰো তেওঁ নিৰ্বাচনত জিকিব নোৱাৰে তেওঁৰ গুৰুগৰাকী নহ'লে গতিকে সেইটোৱে তেওঁৰ পজিশ্যন নিজে নিজৰ পজিশ্যন জানক আৰু বুজক তাৰপিছত কথা ক'ব বিধায়ক তৰংগই উন্নয়নৰ কামত ধ্যান দিয়ক বুলি কটাক্ষ কৰিলে লুৰিনে তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক ন উল্লেখযোগ্য ডিব্ৰুগড়ত প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে লুৰিনজ্যোতি গগৈয়ে বৃহস্পতিবাৰে নিশা নাহৰকটীয়া আৰু টিংখং সমষ্টিৰ বিভিন্ন ঠাইত নিৰ্বাচনী প্ৰচাৰ অভিযান চলালে লুৰিনজ্যোতি গগৈয়ে উৎপল চলিহা আৰু ৰেখেশ্বৰ বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এখানে এইবিলাক এই কেপ্টেইন গগৈ দুবাৰ জাহাজৰ কেপ্টেইন গগৈ তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক ন লুৰিনজ্যোতি গগৈ দুবন্ত জাহাজৰ কেপ্টেইন ডিব্ৰুগড়ৰ সাংসদ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ অভিযান চলাই লুৰিনক কটাক্ষ কৰিছিল নাহকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে এই কেপ্টেইন গগৈ দুবাৰ জাহাজৰ কেপ্টেইন গগৈ যি নাও দুবাৰ যোৱাবাৰ ডুবিলে নাহকৰ টিংখাঙত নাহকটী আৰু দুলীয়াজানত যোৱাবাৰ লুৰিনজ্যোতি গগৈ নাও ডুবি থৈছে তেখেত নতুনকৈ অহা নাই যোৱাবাৰ ডুবি থৈছে এই দুবাৰ নাৱৰ কেপ্টেইন আকৌ ডুবিব যাতে মই ৰাইজক এটা আহ্বান কৰোঁ যাতে দুবাৰ নাৱত উঠি ল'ব নালাগে কাৰণ দুবাৰ নাৱ হ'লে ডুবিবই সেইকাৰণে দুবাৰ নাৱত যেনে কোনো উঠিব নালাগে লুৰিনজ্যোতি গগৈ দুবাৰ নাৱৰ কেপ্টেইন সেইকাৰণে মানুহে গম পায় 70,000 তাৰ আধাও নাপায় মানুহ বিধায়ক তৰংগ গগৈয়ে লুৰিনক ডুবা জাহাজৰ কেপ্টেইন আখ্যা দিয়াৰ পিছত বিধায়ক তৰংগ গগৈক উভতি ধৰি লুৰিনে ক'লে বিধায়ক তৰংগ গগৈ অহংকাৰত মত্ত হৈছে তেওঁৰ গুৰু হিমন্ত বিশ্ব শৰ্মা নাথাকিলে তেওঁ পঞ্চায়তৰ ৱাৰ্ড সদস্যও জয়ী হ'ব নোৱাৰে জনতাৰ ওপৰত মানুহৰ ভৱিষ্যতে অহংকাৰে মত্ত হৈছে অহংকাৰত কাৰণ তেওঁৰ যিগৰাকী গুৰু সেইগৰাকী নাইকিয়া হ'লে নিজে নিজক বিচাৰি নাপাব তেওঁ ক'ত আছে পঞ্চায়তৰ ৱাৰ্ডৰ মেম্বাৰো তেওঁ নিৰ্বাচনত জিকিব নোৱাৰে তেওঁৰ গুৰুগৰাকী নহ'লে গতিকে সেইটোৱে তেওঁৰ পজিশ্যন নিজে নিজৰ পজিশ্যন জানক আৰু বুজক তাৰপিছত কথা ক'ব বিধায়ক তৰংগই উন্নয়নৰ কামত ধ্যান দিয়ক বুলি কটাক্ষ কৰিলে লুৰিনে তেওঁলোকৰ কাম কি তেওঁলোকৰ কামেই সেইটো উন্নয়ন কৰিব পৰা নাই কাম কৰক কামত ধ্যান দিয়ক ন উল্লেখযোগ্য ডিব্ৰুগড়ত প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে লুৰিনজ্যোতি গগৈয়ে বৃহস্পতিবাৰে নিশা নাহৰকটীয়া আৰু টিংখং সমষ্টিৰ বিভিন্ন ঠাইত নিৰ্বাচনী প্ৰচাৰ অভিযান চলালে লুৰিনজ্যোতি গগৈয়ে উৎপল চলিহা আৰু ৰেখেশ্বৰ বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট